ঘূর্ণি বতাহ ৰিমলৰ প্ৰভাৱত নগাঁওতো ব্যাপক ক্ষয়ক্ষতি হৈছে। মই দেখুৱাই আছো বৰ্তমান নগাঁও চহৰৰ যি আৰক্ষী ছাউনীৰ সমীপৰ পৰা দেখুৱাইছো, কেউটা পথ বৰ্তমান বন্ধ হৈ পৰিছে, প্ৰকাণ্ড প্ৰকাণ্ড গছ ফালি পৰিছে। মই দেখুৱাইছো এয়া আমি যি বৰ্তমান আমি নগাঁৱৰ যি দেখুৱাইছো, ইয়াত সম্পূৰ্ণভাৱে যাতায়াত বন্ধ হৈ পৰিছে, যি পথছোৱা আবদ্ধ হৈ পৰাৰ ফলত যান বাহনসমূহ ঘূৰি যাবলৈ বাধ্য হৈছে। আৰু আমি আজি এটা কথা ক'ব লাগিব যে নগাঁৱৰ বিভিন্ন ঠাইত বহু ঘৰ দুৱাৰ নষ্ট হৈছে, বহু পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে। আৰু আজি সমগ্ৰ নগাঁও যোৱা নিশাৰে পৰা বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ আছে, আজি পুৱাও সকলো অত্যাৱশ্যকীয় সেৱা বন্ধ হৈ পৰিছে। আৰু আমি ইয়াত দেখুৱাই আছো বৰ্তমান যি নগাঁৱৰ যি আৰক্ষী চাউনীলৈ যোৱা পথছোৱা বৰ্তমান এইদৰে যি গছ পৰি বন্ধ হৈ পৰিছে, আবদ্ধ হৈ পৰিছে, চাওক কিদৰে এডাল প্ৰকাণ্ড গছ উভালি পেলাই এই পথছোৱা আবদ্ধ হৈছে। ঠিক সেইদৰে আমি যদি চাওঁ সেই সন্মুখৰ ফালে আন আন এডোখৰ আমি দেখুৱাইছো যে ইয়াতে এতিয়া গছ পৰি আবদ্ধ হৈ পৰিছে। সেয়ে বৰ্তমান প্ৰশাসনে ৰেড এলাৰ্ট জাৰি কৰিছে যে কোনো লোক ঘৰৰ পৰা ওলাই নাহে, কাৰণ যিকোনো মুহূৰ্তত অঘটন সংঘটিত হ'ব পাৰে, কাৰণ মাটি কুমলীয়া হৈ আছে আৰু যি প্ৰবল গতিত যি বতাহ আহি আছে, ধুমুহা আহি আছে, যিকোনো মুহূৰ্তত অঘটন সংঘটিত হ'ব পাৰে। ইতিমধ্যে মৰিগাঁৱত আজি পুৱাই এটা অনাকাংক্ষিত ঘটনা সংঘটিত হৈছে, ঠিক সেইদৰে বহু ঠাইত এইদৰে দুৰ্ঘটনা সংঘটিত হৈছে। সেয়ে বৰ্তমান যি এই যি ৰিমলৰ সময়ছোৱাত কোনো লোককে বাহিৰলৈ যাবলৈ মানা কৰিছে। নগাঁও চহৰ সম্পূৰ্ণৰূপে নগাঁও চহৰৰ জনজীৱন স্তব্ধ হৈ পৰিছে। আমি দেখুৱাই আছো ইয়াৰ দৃশ্যাংশ, বৰ্তমান নগাঁৱৰ যি আৰক্ষী ছাউনীৰ সমীপৰ পৰা যিমান বাহন আহিছে বৰ্তমান সেই সকলো বাহন ঘূৰি যাবলৈ বাধ্য হৈছে। মই দেখুৱাইছো এখন বাহন বৰ্তমান এই পথেৰে আহিছিলে আৰক্ষী ছাউনীলৈ, যিহেতু বিভিন্ন কাম থাকে, কিন্তু ইয়াৰ পৰা ঘূৰি যাবলৈ বাধ্য হৈছে আধা বাটৰ পৰাই। এইদৰে আধ বাটৰ পৰাই যিসমূহ বাহন আছে সেইসমূহ ঘূৰি যাবলৈ বাধ্য হৈছে, কাৰণ গছ পৰি সমগ্ৰ পথছোৱা আবদ্ধ হৈ আছে। আৰু এয়া আমি নগাঁৱৰ মাথো আমি আৰক্ষী ছাউনীৰ দৃশ্যাংশ দেখুৱাইছো সন্মুখৰ, কিন্তু একেই দৃশ্যাংশ নগাঁৱৰ সকলোতে, নগাঁৱৰ কামপুৰত একেই দৃশ্যাংশ, নগাঁৱৰ পুৰণি গুদামত একেই দৃশ্যাংশ, নগাঁৱৰ চামগুৰিত একেই দৃশ্যাংশ, অধিকাংশ ঠাইতে এইদৰে দেখিবলৈ পোৱা গৈছে যে ব্যাপক ক্ষয়ক্ষতি হৈছে, জনজীৱন সম্পূৰ্ণভাৱে ব্যাহত হৈ পৰিছে, বহু পৰিয়ালৰ ঘৰ দুৱাৰ বিনষ্ট হৈছে, বিদ্যুতৰ খুঁটা উভালি পৰিছে, বহু পথ আবদ্ধ হৈ পৰিছে। আৰু আটাইতকৈ ভয়ংকৰ কথাটো হৈছে যিকোনো মুহূৰ্ততে ভয়ংকৰ অঘটন সংঘটিত হ'ব পাৰে বিভিন্ন ঠাইত, যদি সেয়ে প্ৰশাসনে ৰেড এলাৰ্ট জাৰি কৰিছে, সকলো শৈক্ষিক প্ৰতিষ্ঠান বন্ধ ৰখা হৈছে, সকলোকে ঘৰৰ ভিতৰত সুৰক্ষিত হৈ থাকিবলৈ অনুৰোধ জনাইছে প্ৰশাসনে, আৰু কাকো ওলাই আহিবলৈ মানা কৰিছে। বৰ্তমানেও আমি দেখুৱাইছো যে এতিয়াও বতাহ তীব্ৰ গতিত আহি আছে, আৰু আমি নিউজ এদিন অসম নৰ্থ ইষ্টত আমি দেখুৱাই যাম আজিৰ পৰিস্থিতি নগাঁৱত কিমান ক্ষয়ক্ষতি হৈছে, গতিকে চাই থাকিব নিউজ এদিন অসম নৰ্থ ইষ্ট, আমি সকলো বাতৰি আমি দেখুৱাই যাবলৈ চেষ্টা কৰিম। কিন্তু এটা কথা ক'ব লাগিব যে ঘূৰ্ণি বতাহ ৰিমলৰ ফলত নগাঁৱত ব্যাপক ক্ষতিসাধন হৈছে, নগাঁও জিলাখনত বিস্তৰ ক্ষতিসাধন হৈছে, নগাঁও জিলাখনৰ বহুত ঠাইত বৰ্তমান বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ পৰিছে, হয়তো আজিৰ দিনটো নগাঁও অন্ধকাৰত ডুব যাব।